ফেমিনাইজেশন অফ পভাৰ্টি মানে কি? ইয়াৰ অৰ্থটো হৈছে যে ইনক্ৰিজিং পাৰ্চেন্টেজ অফ ফিমেল আৰ পোৰ, মানে পাৰ্চেন্টেজ অফ পোৰ among females. It is a major issue. Kyo hoy? Because there are obviously certain social issues associated with it. Social issues like, say, discrimination. Social issues like patriarchy. Social issues like casteism. Have you heard this term, domestication of women? Domestication of women মানে কি? What do you mean by the term domestication of women? Sir, most women prefer to stay at home rather than going out for in order to earn. সেইটোতো প্ৰিফাৰেঞ্চৰ কথাটো আহিছে আজিকালি নোটত। এতিয়া সেইটো এটা এংগল হয়, মেনি ওমেন দে প্ৰিফাৰ টু গেট ডমেষ্টিকেটেড, বাট বেচিকেলি ইটছ ফ্লোয়িং ফ্ৰম পেট্ৰিয়াৰ্কি অনলি, the fact that women are not allowed to go out. Forget their willingness or unwillingness. They are not allowed. They are not allowed to go out of their homes. So that is basically domestication of women. তাৰ লগতে এটা ইস্যু হয় the safety of women at workplace. At workplace বা public life in general, আমাৰ transport, বাহিৰত গলে, everything কথা মানে, is it gender friendly? No, it is not. বাকিটো এইবিলাকটো আছে যে মানে right from your মানে female infanticide, মানে হেৰিয়ৰ পৰা আৰম্ভ কৰি even before birth they face discrimination in terms of মানে আমাৰ এইটো যিটো ভ্ৰূণ হত্যা বুলি কয় বা ফিমেল ইনফেন্টিচাইড, সেইটো ফৰ্মত বা কিবাকে জন্ম হ'ল তাৰপিছতো we see that ধৰক স্কুল এনৰোলমেন্টৰ ক্ষেত্ৰত হওক বা স্কুল কন্টিনিউৱেশ্যনৰ ক্ষেত্ৰত হওক, এইবিলাক মেল টু ফিমেল, we know the scenario না, discrimination is faced by them at all stages of their life. তাৰপিছত কিবাকে সাপোজ তেওঁ গ'লো বাহিৰত ওলাই, তেতিয়াও কিছুমান ইকনমিক ইস্যুজ আছে। ইকনমিক ইস্যুজ কেনেকুৱা আছে? আমি অলৰেডি we have studied in, I think, ক'ত পঢ়িছিলো এইটো, MSMEত পঢ়িছো নেকি? There's this gender wage gap. Compared to men, even if they do the same amount of work, they earn less. So that is why, remember our grand topic too is a feminization of poverty. We are trying to understand why poverty has a feminine face. Poverty has a feminine face. So tate অকল মানে মানে হেৰি এই বস্তুবিলাকৰ ওপৰত এনালাইচিছ বেছি থাকিব লাগিব, rather than poverty causes, colonial সেইবিলাকলৈ গৈ থাকিলে নহ'ব। তাত পভাৰ্টিতকে বেছি ফেমিনিজিমৰ কথাটো বেছি থাকিব। চ' এইবিলাকত আপোনালোকে ডিটেইলত যাব লাগিব, ডিছক্ৰিমিনেশ্যনৰ ক্ষেত্ৰত ডিটেইলত যাব লাগিব, পেট্ৰিয়াৰ্কিৰ ক্ষেত্ৰত ডিটেইলত যাব লাগিব, বুজিছে নাই? If you get an essay that poverty has a feminine face, তাতে পভাৰ্টিৰ ওপৰত এছেটো হৈ নাথাকে অকল poverty, why poverty is feminine. So এই বস্তুবিলাকৰ ওপৰত ডিটেইলছ যাব লাগিব। তাত এগাল মান কথা কৈ আহি ক'বাত অকমান বোলে ফেমিনিজিমৰ কথাটো বা ওমেন এণ্ড পভাৰ্টিৰ লিংকটো ক'লে তেতিয়া নম্বৰ নাপায়। গোটেই এছেখনৰ থিমটো ফেমিনিন আহিব লাগিব। সেইটো কাৰণেতো you need points like the gender wage gap হওক বা the fact that unpaid workৰ ক্ষেত্ৰতো
women are the victims মানে ফেমিলি এইবিলাক কথা আমাৰ এগ্ৰিকালচাৰ ক্ষেত্ৰতো আমি দেখো ফেমিনাইজেশ্যন হয় মানে কি হয় মতা মানুহবিলাক বিকজ অফ দ্য অপৰচুনিটিজ প্ৰভাইডেড ইন টাউনছ দে গো টু টাউনছ টু ৱৰ্ক whereas women they stay at home and basically they are not paid, they do unpaid work at home. In fact, unpaid work ওপৰত এটা World Economic Forum data আছে. Do you know what it is? I have given this earlier also. The unpaid work done by women in India is around unpaid work done by women in India. It is around 3% of your GDP. ইমান পইচা যদি পালে হয় সেইখিনি পইচা যদি আমাৰ এডুকেশ্যনত দি দিলে হয় বা হেল্থত দি দিলে হয় কিমান হ'ল ভাবক 3% of GDP is your unpaid work. We know the status of female labor force participation rate. এটোটো আমি পঢ়িছো already. We have the data. আছে ন এইবিলাকতো আমি প্ৰিলিমছতে কৰিছিলো মনত আছে নে আছে স্যার লাস্ট টাইমও দিছিল নহয় এখিনি আছে নাই লাষ্ট টাইম বাদ দিয়ক এইবাৰ আমি যিখিনি কৰিছিলো এইখিনিতো আছে ন এইবাৰ ইকনমিটো এইবিলাক কথা আলোচনা কৰিছিলো অক্সফেমৰ এটা ৰিপৰ্ট আছে অক্সফেম বুলি এটা এনজিঅ' আছে ন ইণ্ডিয়ান গভৰ্ণমেণ্টে বহুত বেয়া পায় ইণ্ডিয়ান গভৰ্ণমেণ্ট আৰু ইণ্ডিয়ান ইনষ্টিটিউশ্যনছে বহুত বেয়া পায় মানে তেওঁলোকৰ এটা বায়াছনেছো আছে বিবিচি অৰিয়েণ্টেড অলপমান মানে কাইণ্ড অফ মানে ইনইকুৱেলিটিৰ ক্ষেত্ৰত কিছুমান ৰিপৰ্ট ওলাই থাকে নহয় চ' সেইটোতো তেওঁলোকে কৈছিল ইণ্ডিয়াত ইনইকুৱেলিটি হেজ এ ফিমেল ফেচ ইনইকুৱেলিটিৰ ক্ষেত্ৰতো উই চি এইবিলাক চ' সেই অক্সফেম ৰিপৰ্টৰ কথাটো চাইড কৰিব পাৰে ইনইকুৱেলিটি ইন ইণ্ডিয়া হেজ এ ফিমেল ফেচ feminine face বুলি কওঁ এইবিলাকতো আমাৰ মানে বিভিন্ন ইস্যুজ আমি যদি কাৰণবিলাকলৈ যাওঁ তেতিয়াহ'লেতো এটা মেজৰ কাৰণ হৈছে যে দে আৰ নট এম্পাৱাৰ্ড ইনফেক্ট পলিটিকেল এম্পাৱাৰমেণ্টৰ ক্ষেত্ৰতো নাও উই ভেৰি ৱেল ন এই যিটো নাৰী শক্তি বন্ধন অধিনিয়ম হাউ ইট কেন চেঞ্জ দ্য পলিচিজ কাইলৈ আনপেইড ৱৰ্কৰ ক্ষেত্ৰত যদি হোপফুলি আহে জেণ্ডাৰ ৱেজ গেপৰ ওপৰত যদি প্ৰপাৰ পলিচিজ আহে ডিছক্ৰিমিনেশ্যনৰ ওপৰত প্ৰপাৰ পলিচিজ আহে ডেট কেন ইম্পেক্ট holistic change in society. So, women representation যেতিয়ালে নাপায় তেতিয়ালৈকে ধৰক the concepts such as gender budgeting ৰ কথা আমি কৈছো সব বাজেট কম্পোনেন্টতে এটা জেন্ডাৰ এলিমেন্ট থাকে যে what is the amount that is meant for women in any budget so সেইটো জেন্ডাৰ বাজেটিং কৰে তাৰপিছত মানে লিডাৰশ্বিপ পজিশনত থকাটো তাৰপৰা ইভেন ইন বিজনেছ ইনফেক্ট মানে আমাৰ যিমান কৰ্পৰেট লিডাৰ্ছ আছে উই হাৰ্ডলি চি এ ওমেন how many do we see আমাৰ যিবিলাক বিলিয়নাৰ্ছ ক্লাব ইণ্ডিয়াতো ইণ্ডিয়াত চাইনাতকেও কেতিয়াবা বেছি হৈ যায় ন বিলিয়নাৰ্ছ but do we see many women no not that much এইবিলাকৰ কাৰণে we can say that poverty has a feminine face তাৰপৰা বাকীটো আমি জানোৱেই women being treated as a property you have heard of something called bride export বা bride price unwanted women এইবিলাক পেপাৰ পত্ৰৰ ক'ৰবাত পায়ে থাকে আৰু স্যাৰ objectification of women মানে কি স্যাৰ এডভাৰটাইজবোৰত যে ওমেনক মানে প্ৰডাক্ট হিচাপে মানে ইউজ কৰি পেলাই মানে তেওঁলোকক ফেচ হিচাপে ইউজ কৰি মানে বস্তুটো চেল কৰিবলৈ মানে ট্ৰাই কৰাটো Yeah, objectification of women is like you are removing the dignity of
being a human and trying to project the woman as an object for sale. Material object হিচাপে আমি treat কৰিছো. We are you can say depersonalizing that identity. You are just মানে তাৰ কোনো identity বেলেগ individual identity ৰাখা নাই. You are just terming it as an object for consumption, obviously. Commercialization, capitalism এটা এইটো consequence হয় যে আমি ওমেনকো এটা অবজেক্ট হিচাপে প্ৰজেক্ট কৰোঁ. আমিতো capitalismত কি everything is a sellable thing, no? Everything is an object for consumption. So ওমেনকো এটা object for consumption হিচাপে আমি ট্ৰেড কৰো বা হেনেকুৱা আমি দেখা পাওঁ. এতিয়া how movies portray women, how music industry or movie industry project women. They objectify women. They project women in a particular manner. আৰু মানে এটা মানে কি হয় আমাৰ মানে জেনাৰেলি আমি যেতিয়া আমাৰ সমাজবিলাকত দেখো এটা মেজৰ ৰিজন হৈছে যে ডিসিশন মেকিং পাৱাৰ নাথাকে ন ঘৰতে কক বা জেনাৰেল সামাজিক হেৰিবিলাকতে কক ক'ত মানুহ মতা মাইকী মানুহ ওলাই আহে বা মানে কিবা কাৰণে বোলে ঘৰত বোলে মতা মানুহ নাই তেতিয়াহে হয়তো ওলাই আহিব পাৰে but we don't see them in any decision making capacity. So এইবিলাক কাৰণে আমি ক'ব পাৰো যে মানে there are major reasons. These are major reasons why we see that poverty has a feminine face. So kaile jodi question to ahe apalokor feminization of poverty kele hoy keneke ami dekha pao, you have enough content now to write?